哎呦我的妈！বাপেক জেগ খাল নো কত নো লাগি ধরে জানো রাতেপা শুয়ে বুলিলে বল কোন হাবিত সোমাইছো গা তাহে তাহে জানে এ ছোৱালীজনীক স্কুল যাব লাগে বুলি তা হাত জাপ মারে আজি বোলে এইটো বাহানা খাজি বোলে সিটো বাহানা এই বুইজনীক কলো ভাত কেইটা বনাবলে ভাত কেইটা বোলে তাই বনাবই নোৱাৰে বোলে রাতেপা এইটোপা ইঘৰ চাপাতি দুটকা সিঘৰ চাপাতি দুটকা কত নো লাগি ধরে ঠিক নাই এতিয়ালৈকে বাপেক তো সোনকালে আহিব পায় যেতিয়া তার ছোৱালী আহিব পায় সোনকালে তা লাগি ধরে গৈ কত বা সোমাই আছে গৈ আয়ৈ তাই কাঠগিডাল বুলি কৰি আছে তাইক ফালিব দিলো আয়ৈ মাকে শুনিলে বুলি পুতেকে দুখ পাই বুলি একদম জেংখৈ বিচাৰি নিব গ'ল জেংখৈ বিচাৰি নিব দিবলৈ দিলে এতিয়া গল জেকজনীৰ লগতে লৈ গ'ল এতিয়ালৈকে দেখা দেখিয়ে নাই দেখা দেখিয়ে নাই ভালকেইটাটো বনাব নোৱাৰে পুতেকে একদম কষ্ট পাব কাঠৈ গাজি বা ফালিব নাই মই মানি লৈছোঁ এতিয়া জেংখৈগিডালটো আনিব পাৰে ইমান গাত জোৰ নাইকিয়া নাই মেখেলা পিন্ধাটো এইটো কি কৈ খোৱাব ঠিক নাই মোক কিনো ভুল কৰিলোঁ এইটোৱে বিয়া হৈ পিনি এইটো মেখেলা পিন্ধাটো এইটো শান্তি নাইকিয়া হ'ল মোৰ ৰচোন এই লোৱাটো কাপোৰ কিটা কত থলি বাৰু তই এই আপোনাৰ পুতেকে কালি নিচা এই কাপোৰ কাজ যথাই তথা পেলালে অ' কাপোৰ তত পেলালে তোৰ কাপোৰ তত পেলালে এতিয়া কাপোৰ এটা বিচাৰি পোৱা নাই এই কালি পেণ্টটো পিন্ধি পাৰিলোঁ সি এটা মোৰ মূৰ দুটা পিন্ধাইছে মূৰ দুটা আছে এতিয়া কাপোৰ ক'ত ক'ত পৰিছে ঠিক নাই এই বাথৰুমতে পেণ্ট এটা থৈছোঁ আপুনি ধুলে ধুব মই এইবোৰ চুবলৈ নাও দেই মই একদম এইদিনে বিয়া সোমাই মোৰ সংসাৰখন অৰ্ধপথলৈ গৈছে নালাগে ধুব যা ময়ে ধুই দিম ল'ৰাটো এতিয়ালৈকে অহা নাই একো এটা খোৱাও নাই নহয় সি জিতাল খাপ ওলালে অ নাই খুটা জিতাল খাপ অ মা অ মা অ বেলেগ ডাঙৰ কথা হ'ল বাপা নে খাপটো একদম এনেকে ফেট মিলি আছে নহয় মোক একদম মোচা এনেকে গৈছে একদম তাৰপিছত অ মা মই মূৰতে এক টাঙত দি দিলো অ নমৰিলে নহয় নমৰিলে অ সাপটো একদম পৰিচালনা মূৰ ঘৰ পৰি গ'ল তাৰপিছত আমি দুটা একদম তুফান জয় গুচি আহিলো নমৰিলে নেপাহৰে এতিয়া তোক আৰু যতে দেখে সি তাতে তোক খাবলৈ আহিব নহয় সঁচাকে দেই সঁচাকে অ মোৰ কিন্তু বৰ ভয় লাগিছে দেখোন একো নহয় তই এতিয়া চিন্তা নকৰিবি মই সি শিৱ বাবালে চাকি এগছ চাকি কৰিছো অ দি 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 তই আজিৰ পৰা এসপ্তাহমানৰ ভিতৰতে সোমাই থাকিবি আৰু তাতে হাগিবি মুতিবি খাবিও চব কৰিবি আৰু হাঁহ পুমাব নোৱাৰে নহয় মই বাৰু বাহিৰৰ ভিতৰত চাই থাকিম তই কিন্তু ৰখি ৰখি থাকিব লাগিব আকৌ এজনী ছোৱালী বাপেক হলহি এতিয়ালৈকে সেই কাপোৰ গালে গাল গোটেই এগাল লেতেৰা কৰি বোকা কৰি লৈ আনিছে এতিয়া ধুই থাক মই ধুই থাক আয়ৈ চা চা এই গেঞ্জি অৱস্থা কৰিছে কাৰ লগতো ফালি চালি লৈ আনিছে গেঞ্জিটো ঠিক নাই দেই গোটেই অৱস্থানিকে কৰি আনিছে একদম গোটেইটো সৰু ল'ৰা ছোৱালীহে যেনিবা গোটেই সৰু ল'ৰা ছোৱালীকেইটা কাপোৰটো নষ্ট কৰি আনিছে চা গোটেই বোকা কানি লগাই ইমান ফাকুৱা লাগিলে গাত একদম কাপোৰ কানি অৱস্থানিকে কৰি আনিলে এতিয়া ধুই ধুই মৰি থাক মই আহিলে চাগে পালেহি নেকি আহি পিনি ইমান হুলস্থুল কৰি পাইছে ৰ দি আছো আজি ৰ মই বহি থাকা তই এনেকে বহি থাকা বিচনা
আমি মাৰি থোৱা ইমান ডাঙৰ নহয় নহয় বৰ ভয় লাগিছে কিন্তু মায়া লগা বস্তু শুনিবি মোক জগাই দিবি তোর দেই মই অকণ শুই লওঁ ৰখালে মোক ভৰ খাব দেই এজনী এতিয়া মই সাৰ পাই থাকিব লাগিব এতিয়া মাজনীকো ওচৰতে বহুৱাই থৈ আহিছো তই তাইক মাটি নানিবি মই বন্তি গছ দি পেলাই যাচোন মৰিলেনে জিলে চেহেৰাটো চাই আহিলেহে মই গম পোৱা যাব বন্তি জ্বলাল নহয় তেখেত গল গৈ নাই
কতনো দেখিলে জানো জহনি লগা কেটাই ভয় বুটা কেটাই একো দেখাই নাই দেখুন মই দেখুন হে ভগবান দেখুন মেইন ভাগে দেখুন রাব দীঘল দে ভগবান তোমাক ঢের পূজা আচনা কইলো তারপর তুমি নগলা ভগবান তুমি দুঃখ দে লই যাও মইলে নাই বাও একো লসয় হয় নাই যায়